নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি কেতুৰ মহাদশাত কেতুৰ অন্তৰ্দশা কেনেকুৱা ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিম কিন্তু তাৰ আগতে আমি জানিব লাগিব কেতুৰ মহাদশা কেতুৰ অন্তৰ্দশা কিমান দিন চলিব কেতুৰ মহাদশা কেতুৰ অন্তৰ্দশা 4 মাহ 17 দিনলৈকে চলিব 4 মাহ 17 দিন অলমোষ্ট 5 মাহ সময় সব কেতুৰ দশা কেতুৰ অন্তৰ্দশা আমি আৰম্ভ কৰাৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় সক আমি আগতেও কৈছোঁ যে কেতুৰ দশা কেতুৰ অন্তৰ্দশা যিকোনো গ্ৰহৰ দশা অন্তৰ্দশা হ'ব লাগিলে প্ৰথমতে আমি কি চাব লাগিব যে সেই দশা অন্তৰ্দশাৰ অধিপতি লগ্ন গোষ্ঠীখনৰ কাৰণে কাৰক নে মাৰক ঠিক আছে তাৰ কাৰণে সহধৰ্মী সম্বন্ধী আৰু বিৰুদ্ধধৰ্মী চাব লাগিব আৰু তাৰ পিছত আমি চাব লাগিব যে গ্ৰহৰ বলাবল কিমান আছে গ্ৰহৰ বল আমি ক'ত পাম সৎ বল তাৰ পিছত নৱাংশ হয়নদী অৱস্থা পৰাশৰী বাল্য বৃদ্ধ অৱস্থা বা ষোড়শ বৰ্গত বল কেনেকুৱা হৰ বৰ্গত বল কেনেকুৱা এই আটাইবোৰ দিশ আমি চাব লাগিব তাৰ ওপৰতো আমি কি কৰিব লাগিব যে দশা অন্তৰ্দশাৰ ক্ষেত্ৰত স্পেচিয়েলি নৱতৰা চক্ৰ চোৱা দৰকাৰ নৱতৰা চক্ৰ অকল দশা অন্তৰ্দশা বুলি নহয় সবতে চাব পাৰি নৱতৰা চক্ৰত দশা অন্তৰ্দশাৰ চাব লাগিব তাত মনত ৰাখিব যদি 3টা নক্ষত্ৰ আহে 3, 5 আৰু 7 এইকেইটা নক্ষত্ৰ যদি হয় কাৰক গ্ৰহৰ দশা অন্তৰ্দশা চলি থাকিলেও বৰ বেছি ভাল ৰিজাল্ট নিদিয়ে কাৰণ কি 3 নম্বৰটো হ'ল বিপদ নক্ষত্ৰ 5 নম্বৰটো হ'ল প্ৰত্যয় নক্ষত্ৰ আৰু 7 নম্বৰটো বদ নক্ষত্ৰ এইকেইটা নক্ষত্ৰই হাৰ্ডেলছ আনে তাৰ পিছত আৰু এটা নক্ষত্ৰ আছে জন্ম নক্ষত্ৰ প্ৰথম যিটো নক্ষত্ৰত জন্ম হ'ব যিটো কেতুৰ দশাত কেতু অন্তৰ্দশা হ'ব তাৰমানে কি কেতু যিটো নক্ষত্ৰত আছে সেই নক্ষত্ৰতে কেতুৰে অন্তৰ্দশা পৰিব তাৰমানে জাতকৰ জন্ম নক্ষত্ৰত জন্ম হ'ব আৰু এই জন্ম নক্ষত্ৰ হ'লে কি হয় জাতকৰ নো ডাউট কাম হ'ব কিন্তু জাতকে লাগাতকৈ বেছি কষ্ট কৰিব লাগিব ষ্ট্ৰাগল কৰিব লাগিব লাগাতকৈ বেছি ষ্ট্ৰাগলৰ কাৰণে জাতক বা জাতিকাই ভাবে তেওঁৰ কাম হোৱা নাই কিন্তু কাম হ'ব পেচেণ্ট ৰাখক কিন্তু লাগাতকৈ বেছি কাম মানে কি ষ্ট্ৰাগল হয় তাৰ পিছতহে ৰিজাল্ট আহে সেইকাৰণে চাব যেতিয়া কোনো দশাৰ মহাদশাত সেই গ্ৰহৰে যদি অন্তৰ্দশা পৰে বৰ বেছি দশাটো ভাল নাযায় কিয় নাযায় এই জন্ম নক্ষত্ৰত থাকে তাৰ কাৰণে ষ্ট্ৰাগল বেছি হয় আৰু যোনে ষ্ট্ৰাগল নকৰে তেওঁ ৰিজাল্ট নাপায় আৰু যোনে ষ্ট্ৰাগল কৰে তেওঁ ৰিজাল্ট একদম দীঘলীয়া পৰ্যায়লৈকে পাই থাকে সেইকাৰণে আমি গ্ৰহৰ কাৰকতা চাব লাগিব বল চাব লাগিব এইবোৰ মই কিয় কওঁ যাতে আপোনালোকে জানি বুজি একদম পকি যায় যেতিয়ালৈকে যেতিয়া আমি দেখা পাওঁ যে দশা অন্তৰ্দশা কি কেনেকৈ প্ৰেডিক্ট কৰিব লাগে কাৰণ কিয় প্ৰেডিকশ্যনত এইবিলাক বস্তু কামত আহে আহক তেনেহ'লে আজি কেতুৰ দশা কেতুৰ অন্তৰ্দশাৰ ওপৰত আমি আলোচনা কৰিম চাব জন্ম ৰাশি চক্ৰ কি হয় জাতকৰ যেতিয়া জন্ম হৈছিল পূৰ্ব দিশত যিটো ৰাশি উদিত হৈছিল সেইটোৱে হ'ল লগ্ন আৰু জন্ম লগ্নত যদি কেতু দেৱতা ঠিক আছে যদি কেতু দেৱতা লগ্নৰ পৰা কেন্দ্ৰত থাকে কেন্দ্ৰ মানে কি হ'ল 1 4 7 আৰু 10 বা কোণত যদি থাকে 1 5 9 যদি থাকে বা কেতু দেৱতা লগ্নৰ পৰা যদি 11 হাউচত যদি থাকে ঠিক আছে বা লগ্নপতিৰ লগত যদি একেলগে জুতি বান্ধি থাকে তেনেহ'লে অন্তৰ্দশা কালত তেনে জাতক বা জাতিকাৰ কি হয় ধন সম্পদ লাভ হ'ব পাৰিবাৰিক সুখ বৃদ্ধি হ'ব তেনে জাতক বা জাতিকাৰ আৰু চৰকাৰৰ ফালৰ পৰা বিশেষভাৱে সহায় সহযোগিতা পাব চৰকাৰৰ যিবিলাক বিৰোগেট আছে বিৰোগেট লেভেলৰ মানুহৰ লগত মন্ত্ৰী MLA IS ACS তেনে মানুহবিলাকৰ লগত কি হ'ব তেনে জাতক বা জাতিকাৰ ফ্ৰেণ্ডশ্বিপ হ'ব যাৰ ফলত জাতকে যথেষ্টখিনি লাভৰ কাৰণে লাভ হোৱা দেখা পোৱা যায় এই পাৰ্টিকুলাৰ গ্ৰহটোৰ দশা অন্তৰ্দশাত আৰু চাব কেতু দেৱতা যদি নিজ হয় ঠিক আছে কেতু দেৱতা যদি পাপী গ্ৰহৰ লগত জুতি বান্ধি থাকে এনে পাপী গ্ৰহ তাৰ ওপৰত আকৌ পাপী গ্ৰহৰ লগত জুতি বান্ধি যদি থাকে বা কেতু দেৱতা যদি 8 হাউচত থাকে কেতু দেৱতা যদি 12 হাউচত যদি থাকে বা কেতু দেৱতাৰ কি হ'ব পাৰে ৰিজাল্ট ঠিক আছে অলপ কাৰণ কিয় পাপী গ্ৰহ হয় আৰু যদি দুস্থানবিলাকত থাকে নিজ অৱস্থাত যদি থাকে তেনেহ'লে কেতুৰ মহাদশাত কেতুৰ অন্তৰ্দশাত কি হ'ব তেনে জাতকৰ হাৰ্ডৰ
বেমাৰ হোৱা দেখা পোৱা যায় হাৰ্টৰ বেমাৰ হয় জাতকৰ মানহানি হয় আৰু জাতকৰ নিজৰ বন্ধুবৰ্গৰে হওক বা তেওঁৰ আত্মীয় স্বজনৰ হানি হোৱা দেখা পোৱা যায় আৰু লগতে কি হয় এনেকুৱা ধৰণৰ কিছুমান ক্ষতি হয় জাতকে নিজেও গম নাপায় ক'ৰ পৰা সেই ক্ষতিটো আহে সেইটো কাৰণে অলপ সাৱধান হোৱা দৰকাৰ যেতিয়া কেতুৰ দশাত কেতুৰ অন্তৰ্দশাত যদি কেতু দেৱতা নিজ হয় অষ্টমত যদি থাকে পাপী গ্ৰহৰ লগত যদি থাকে অলপ সাৱধান হোৱা দৰকাৰ বা 12 হাউচত যদি থাকে আৰু কেতু দেৱতা যদি লগ্নৰ পৰা 2nd হাউচত যদি থাকে বা 7th হাউচত যদি থাকে বা 2nd লৰ্ড বা 7 লৰ্ডৰ লগত যদি একেলগে জুতি বান্ধি থাকে তেনেহ'লে কি হয় জাতকৰ কেতুৰ দশাত কেতুৰ অন্তৰ্দশাত যথেষ্টখিনি শাৰীৰিক কষ্ট হ'ব আৰু শাৰীৰিক কষ্টৰ কাৰণে জাতকে যথেষ্টখিনি ভুগিবলগীয়া হয় আৰু নিজৰ আত্মীয় স্বজন বা বন্ধুবৰ্গৰ ভিতৰত কাৰোবাৰ মৃত্যুৰ সংবাদ শুনে চাওক সেইকাৰণে আমি যেতিয়া কেতুৰ দেৱতাৰ মহাদশাত কেতু দেৱতা অন্তৰ্দশা পৰিব তাৰমানে জন্ম নক্ষত্ৰত পৰিব আমি জানিলোঁ তাৰপিছত কাৰকতাবিলাক চাই ল'ব যে তেওঁ কি হিচাপত আছে সহধৰ্মী অৱস্থাত আছে নে সম্বন্ধীয় অৱস্থাত আছে নে বিপৰীত ধৰ্মী কাৰকতা মাৰকতা আমি চাই ল'ব লাগিব গ্ৰহৰ বলাবল চাব যদি মনত ৰাখিব যে কাৰক গ্ৰহ সদায় বলি হোৱা দৰকাৰ আৰু মাৰক গ্ৰহ সদায় নিৰ্বলি হোৱা দৰকাৰ আৰু যদি কাৰক গ্ৰহ নিৰ্বলি হয় তেনেহ'লে কি আমি আঙুঠিৰ মাধ্যমেৰে হওক পূজা পাতলৰ মাধ্যমেৰে হওক তেওঁক আমি বল দি কুস্তিখনৰ কাৰণে ভাল কৰিব পৰা যায় বা মন্ত্ৰ উচ্চাৰণৰ দ্বাৰা কুস্তিৰ কাৰণে ভাল কৰিব পৰা যায় কিন্তু মাৰক গ্ৰহ যদি বলি হয় সেই বলটো আমি ৰিডিউচ কৰিব লাগে কেনেকৈ দান দক্ষিণা আদিৰ দ্বাৰা সেই গ্ৰহৰ দানৰ দ্বাৰা আমি কি গ্ৰহটোক ৰিডিউচ কৰিব পাৰোঁ যাৰ ফলত জাতকে তাৰ পৰা পূৰ্ণ বেনিফিট উঠাব পাৰে আপোনালোকে এই ফৰ্মুলাবোৰ আপোনালোকে কুস্তিত লগাব চাব খুব ভাল ৰিজাল্ট আহে আপোনালোকে নিজৰ দশা অন্তৰ্দশাটো বিচাৰ কৰিব পাৰিব আপোনালোকৰ ঘৰৰ প্ৰত্যেকৰে দশা অন্তৰ্দশা খুব ইজিলি প্ৰেডিকশ্যন কৰিব পাৰিব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ